So hey guys, welcome back to the another video. Bunu bunu gula aji aro ekta bikhe gurutwopurno khobor lelu hoy bunu bunu gul jiomo chhatro chhatriye BA Bcom BSc kori ase. Second semester, fourth semester aro logote sixth semester. Aro yate etu kotha ullekh korise je regular aro arrear dui ta batchore yate gurutwopurno khobor tu orthat apnaloke jodi regular kori ase aro logote jiomo chhatro chhatri arrear orthat agor batchor so ei hokolo chhatro chhatri babe ei gurutwopurno khobor tu loi aisu. আৰু লগতে ভিডিওটো আৰম্ভ কৰাৰ আগত এটা অনুৰোধ আপোনালোকে যদি মিষ্টাৰ সকম ইউটিউব চেনেলৰ সদস্য হোৱা নাই তেতিয়াহলে আপোনালোকে ভিডিওৰ তলত চাওক যে সাবস্ক্রাইব বুলি এটা অপচন আছে সো আপোনালোকে জাস্ট এটা ক্লিক কৰিব লাগে হেতুত সাবস্ক্রাইব কৰি লওক কিয়নো এনেকুৱা গুৰুত্বপূৰ্ণ নোটিফিকেশন হ'ব আপোনালোকে পাই থাকিব এডুকেশ্বন ৰিলেটেড সো প্লিজ আপোনালোকে সাবস্ক্রাইব কৰিব জাস্ট এটা ক্লিক কৰিব লাগে সো ব্লক আমি আজি ভিডিওটো আৰম্ভ কৰোঁ সো বনবনিকলে এটা চাওক আপোনালোকে গুৱাহাটী ইউনিভাৰ্সিটিৰ ফালৰ পৰা এটো নোটিছ আহিছে আৰু 22 তাৰিখ 8 মাহ 2020 সো আজিৰ এই নোটিছখন সো এতে মই পঢ়ি শুনাইছো আপোনালোকে চাওক এতে আপোনালোকে কি কৈছে দ্য লাষ্ট ডেট ফৰ ফিলিং আপ অফ অনলাইন এক্সামিনেশ্যন ফৰ্মছ অফ বি এ বি এছ চি এণ্ড বি কম ফৰ ছেকেণ্ড ছেমিষ্টাৰ ফৰ্থ ছেমিষ্টাৰ এণ্ড ছিক্স ছেমিষ্টাৰ ষ্টুডেণ্ট বেটছ 17 অৰ্থাৎ 2017 2018 এণ্ড 2019 হেজ বিন এক্সটেণ্ডেড আপ টু 28 আগষ্ট 2020 অৰ্থাৎ আপোনালোকে ইয়াতে উল্লেখ কৰিছে যে আপোনালোকৰ যিসমূহ ছাত্ৰ ছাত্ৰীয়ে ৰেগুলাৰ বেটছৰ অৰ্থাৎ 2017-18-19ৰ যি ছাত্ৰ ছাত্ৰীয়ে বি এ বিকম বি এছ চি কৰিছে সেইসমূহ ছাত্ৰ ছাত্ৰীয়ে যি এক্সাম ফৰ্ম ফিলাপ সেই এক্সাম ফৰ্ম ফিলাপৰ লাষ্ট ডেটটো এক্সটেণ্ড কৰিছে আৰু এই এক্সটেণ্ডেড ডেটটো হ'ল আপোনালোকৰ 28 আগষ্ট অৰ্থাৎ আপোনালোকে আগষ্ট মাহৰ 28 তাৰিখলৈকে এই এক্সাম ফৰ্ম ফিলাপটো কৰিব পাৰিব আৰু ইয়াতে তলত আৰু কিছুমান গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে এটা চাওক যে অল প্ৰচেছেছ দেট ইজ এক্সামিনেশ্যন ফৰ্ম ফিলাপ এপ্ৰুভেল ইণ্টাৰনেল মাৰ্কছ এণ্ট্ৰি এটচেট্ৰা মাষ্ট বি কমপ্লিটেড উইথিন 28 আগষ্ট 2020 আৰু লগতে এইটো কথা উল্লেখ কৰিছে যে আপোনালোকৰ যি এক্সাম ফৰ্ম ফিলাপ এই ফৰ্ম ফিলাপসমূহ আপোনালোকে হেৰি 28 আগষ্টৰ আগত এপ্ৰুভেল হ'ব লাগিব আৰু লগতে ইণ্টাৰনেল মাৰ্কছ আপোনালোকৰ যি এছাইনমেণ্ট দিছিলে যিহেতু আমাৰ এতিয়া এক্সাম হোৱা নাই চ' আপোনালোকে এছাইনমেণ্ট মাৰ্ক লগতে আপোনালোকৰ যি হেৰি আছে যদি বেগ থাকে কোনোবাৰ চ' বেগ থকা ষ্টুডেণ্টৰ কাৰণে যি মাৰ্কশ্বিট দিব লাগে এই মাৰ্কশ্বিটসমূহ আপোনালোকে 28 তাৰিখৰ আগত অৰ্থাৎ আগষ্ট মাহৰ 28 তাৰিখৰ আগত আপোনালোকে কলেজত জমা দিব দিছে আৰু এইটো কিন্তু আপোনালোকৰ বহুত গুৰুত্বপূৰ্ণ হয় চ' আপোনালোকে প্লিজ এইটো আপোনালোকে অতি সোনকালে কৰিব আপোনালোকৰ কলেজত গৈ চ' বনিবনে কল এতিয়া আহক আমি আৰম্ভ কৰোঁ যিসমূহ ছাত্ৰ ছাত্ৰীয়ে এৰিয়াৰ অৰ্থাৎ আগৰ বেটছৰ সেইসমূহ ছাত্ৰ ছাত্ৰীবিলাকে কি ক'লে চ' প্ৰথমে আপোনালোকৰ কি কৈছে দ্য পৰ্টেল ফৰ অনলাইন ফৰ্ম ফিলআপ ভেৰিফিকেশ্যন এণ্ড এপ্ৰুভেল অফ ফৰ্ম ফৰ দ্য ষ্টুডেণ্ট অফ বি এ বি এছ চি এণ্ড বি কম ছেকেণ্ড ফৰ্থ এণ্ড ছিক্স ছেমিষ্টাৰ বেটছ 2014-2015 এণ্ড 2016 উইল অলছ' বি মেড এভেলেবল অন 24th এণ্ড 25th আগষ্ট 2020 অৰ্থাৎ এইটো উল্লেখ কৰিছে যে যিসমূহ ছাত্ৰ ছাত্ৰীয়ে 2014-15 আৰু 2016 বেটছৰ আছিল অৰ্থাৎ এৰিয়াৰ ষ্টুডেণ্টসমূহে যি এক্সাম ফৰ্ম ফিলআপ কৰিব লাগিছিল অৰ্থাৎ যিসমূহ কাম কৰিব লাগে এক্সাম ফৰ্ম এক্সাম দিয়াৰ কাৰণে অৰ্থাৎ এক্সাম ফৰ্ম ফিলআপ লগতে যদি ইণ্টাৰনেল মাৰ্কছ দিব লগা আছে এই সম্পূৰ্ণ কামসমূহ আপোনালোকে 24 আৰু 25 আগষ্টৰ ভিতৰত আপোনালোকে কৰিব লাগিব ইয়াৰ পিছত কিন্তু আপোনালোকে কৰিব নোৱাৰে আৰু তলত উল্লেখ কৰিছে দিয়াৰ উইল বি ন' ফাৰ্ডাৰ এক্সটেনশ্যনছ অফ ডেট ফৰ বোথ দ্য কেছ চ' বনি বনি কৰি এটা চাওক যে এটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে যে আপোনালোকে বোথ ছাইড অৰ্থাৎ আপোনালোকে ৰেগুলাৰ হওক বা এৰিয়াৰ হওক আপোনালোকে অতি গুৰুত্বপূৰ্ণ সহকাৰে এই বস্তুটো চাব আপোনালোকে যি লাষ্ট ডেট আছে যি লাষ্ট ডেট ইয়াতে উল্লেখ কৰিছে এই লাষ্ট ডেটৰ বাহিৰত কিন্তু আপোনালোকে এপ্লাই কৰিব নোৱাৰে অৰ্থাৎ আপোনালোকে লাষ্ট ডেট পাৰ হ'লে কিন্তু এইটো একো কৰিব নোৱাৰে এটা ডাইৰেক্ট হেৰি কৰিছে চ' আপোনালোকে অতি সোনকালে আপোনালোকে যি কৰিব লগা আছে কামখিনি কৰি ল'ব চ' এই আছিল ভিডিঅ'টো চবনে বনি হ'ল ভিডিঅ'টো চাই কেনে পেলাই ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব আৰু যদি মিষ্টাৰ ছগম ইউটিউব চেনেলৰ সদস্য হয় তো প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব এতিয়াই জাষ্ট এটা ক্লিক কৰিব লাগে চ' প্লিজ ছাবস্ক্ৰাইব কৰিব চ' আজিলৈকে মানে বাই জয় অসম